গুৰেশ্বৰ অসম বহুমুখী সমবায় সমিতিত দুৰ্নীতি অভিযোগ একাংশৰ। আপোনাৰ কষ্টৰ উপাৰ্জিত ধন জমা ৰাখিছে নেকি গুৰেশ্বৰৰ অসম বহুমুখী সমবায় সমিতিত? যদি ৰাখিছে সাৱধান হওক, সোনকালে আপোনাৰ জমা ধন উভতাই নিবৰ বাবে ব্যৱস্থা কৰক। আপোনাৰ জমাধনৰ অংশ হৰলুকি হ'ব পাৰে গুৰেশ্বৰৰ বহুমুখী সমবায় সমিতিত। এই কথা আমাৰ নহয়, ভুক্তভোগীৰ। এটা বহীত 32,800 আছে মোৰ বহীটো দুখন, আৰু এটা বহীত 16,600। আমি বাইদেউৱে তাৰিখ দি থাকে, পইচাটো নেদে। মেচিউৰিটি হোৱা এক বছৰে হ'ল, ডিচেম্বৰত হৈছে, এতিয়া ডিচেম্বৰ আহি পাবয়ে। মোৰ প্ৰায় মেচিউৰিটি হ'ব এঘাৰ মাহ হৈ গ'ল, পইচা পোৱা নাই। কিয়নো এবছৰ পিছতো ঘূৰাই পোৱা নাই নিজৰ জমা ধন গ্ৰাহকে। তাৰিখৰ পিছত তাৰিখ দিয়ে সমবায় সমিতিৰ পৰিচালকে। নাই পইচা দিয়া সদায় তাৰিখ দিয়ে আৰু ঘূৰাই। মই 10 দিনমান আহিলোঁ, ছয় মাহৰ ভিতৰত, 5 মাহৰ ভিতৰত 21,000 পইচা দিয়া নাই। তেওঁ খালি ঘূৰাই, পইচা নাই, পইচা বোলে তেওঁ কি লোন দিছে নাই কি, তেওঁৰ ঘৰত বিল্ডিং বনাই আছে। কোনেও পায় বুলি 30,000, কাৰোবাৰ আকৌ 50,000 টকা। এয়া চাওক, 16 তাৰিখে পইচা উভতাই দিম বুলি চহী কৰিছিল সমবায় সমিতিৰ পৰিচালকে, কিন্তু এতিয়ালৈ দিব পৰা নাই জমা ধন। বৰ্তমানেও কোনো গুৰুত্ব নাই বহুমুখী সমবায় সমিতিৰ কৰ্তৃপক্ষৰ। জমা কৰা ধন উভতাই আনিবলৈ গ'লে গালি গালাজ পাৰে বুলিও অভিযোগ উত্থাপিত কৰে গ্ৰাহকসকলে। পইচাটো মানে মই আহিলে কয় কি বোলে আমাৰ পইচা হোৱা নাই অফিচত, তুমি বোলে তাৰিখ দি দিয়ে 10 তাৰিখে, জুনৰ 15 তাৰিখ দিছিলে, জুনত আহিলোঁ 15 তাৰিখে, তাৰপিছত ক'লে আমাৰ পইচা আহি পোৱা নাই, তুমি বোলে আৰু এসপ্তাহমান ৰৈ দিয়ে, মই 56,000 টকা পাম। যে আমাৰ মাৰ্চ মাহৰ পৰা যেতিয়া লকডাউন হৈছিলে, তেতিয়া আমাৰ এপ্ৰিল মে জুন এই 3 মাহ বন্ধ আছিলে। তাৰপিছত কালেকশ্যন পাতি কমি গ'ল, আৰু তাৰ কাৰণে আমাৰ পইচাবিলাক তাৰমানে আহে, কালেকশ্যন আহে, আকৌ মেচিউৰিটি যায়, কালেকশ্যন আহে মেচিউৰিটি যায়। তাৰ উপৰি কিছুমান পইচা আমি লোনতো আমাৰ যায়, গতিকে লোনৰবিলাক পইচাও আমাৰ লকডাউনৰ কাৰণে উঠি অহা নাই, আৰু এই যে কালেকশ্যন পাতিবিলাক কমি গৈছে তাৰ কাৰণে আমাৰ পইচাটো আহি জমা হোৱা নাই। এনেকুৱা এটা কাৰণত মই মানে সময়মতে মেচিউৰিটিবিলাক দিব পৰা নাই। তাৰমানে হয়, তাৰমানে মোৰ অলপ ওপৰ মহলত মই যোগাযোগ কৰিছিলোঁ, আৰু সেইমতে পইচাটো আহি নোপোৱা খাতিৰে মই তাৰমানে তাৰিখবিলাক চেঞ্জ কৰিব লগা হৈছে, তাৰ কাৰণে মই ৰাইজৰ ওচৰত ক্ষমা বিচাৰিছোঁ। নাই, মই তাৰ কাৰণে সমূহ ৰাইজৰ ওচৰত মই ক্ষমা বিচাৰিছোঁ। আপুনি কিমান দিন ক্ষমা বিচাৰিব, ৰাইজেতো আৰু নামানিব? মই সেইকাৰণে কৈছোঁ, সেইকাৰণে মই নহয়, কথাটো এনেকুৱা হৈছে, আপোনালোকে মোৰ কথাটো শুনক। মই তাৰমানে 15-16 মই অলপ লোন লৈছিলোঁ 3,00,000 টকা, তাৰপিছতে তাৰে মই অলপ অলপ মাৰিছোঁ, আৰু বাকী মাৰিব পৰা নাছিলোঁ, কাৰণ দৰমহা পাতি আমাৰ একেবাৰে কম, কমিশ্যন অলপ পাওঁ দৰমহা পাওঁ, আমাৰ দৰমহা চৰকাৰী দৰমহাৰ নিচিনা নহয়, অলপ অলপ পইচা পাওঁ, তাৰপিছত সেনেকৈ মই মাৰিব পৰা নাছিলোঁ। এতিয়া মোৰ ষ্টাফে তাৰমানে সেই পইচাটোৰ আচলতে ইণ্টাৰেষ্টটো ধৰিছে, কিন্তু আচলতে ষ্টাফে লোৱা পইচাৰ ইণ্টাৰেষ্ট ল'ব নালাগে, কিন্তু তেখেতসকলে ধৰিছে, আৰু সেইমতে পইচাটো মোৰ অলপ বেছি হৈছে, কিন্তু ইতিমধ্যে মই 3,50,000 টকা দিছোঁ, আৰু বাকীখিনিও মই যিমান পাৰোঁ সোনকালে দিম বুলি মই মানে আহি লৈছোঁ। আজিৰ মানুহখিনিৰ মই মানে বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ যে তেখেতসকলক মোক অলপ, মই অলপ সময় বিচাৰিছোঁ, যে হয় তাৰমানে পইচাটো বাকী ফিল্ডৰ পৰা যিহেতু পইচা নাহে, লোনৰ পৰা পইচাটো উঠি অহা নাই, গতিকে মোৰ এটা সমস্যা আছে, লাগে ধৰক 6,00,000 টকা, আহিছে 50,000 টকা, এইটো কাৰণত মই তাৰমানে সময়মতে আৰু পাব্লিকক মই দিব পৰা নাই, কিন্তু তাৰ মাজতে যি কালেকশ্যন পাতি আহে
বা যি জমা হয় লোনৰ পইচা এনেকৈ মেচিউৰিটি মানুহ বহুত আছেতো গতিকে তাৰ তেওঁলোকক মই কাৰোবাক 2000 কাৰোবাক 1000 তেনেকুৱা পোৱা মানুহ আছে বহুত আপোনালোকে বিচাৰ কৰিলে পাব 2000 4000 3000 এনেকুৱাকৈ মই পইচা দিছোঁ আৰু সেনেকৈ মই তাৰমানে মেচিউৰিটিখিনি মেনেজ কৰিবৰ কাৰণে চিন্তা কৰিছোঁ আৰু ইয়াৰ পিছতো মই এতিয়া ফিল্ডৰ লোনত মানুহবিলাক আমাৰ যাব ষ্টাফ যায়ে আছে সেনেকৈ যাব আৰু কালেকশ্যন এতিয়া কম হৈছেইতো তাৰ পৰাতো বিশেষ কালেকশ্যন নাহে তাৰোপৰি লোন যিবিলাক আমাৰ আছে মই যিহেতু ময়ো এজন লোনাৰে গতিকে ব্যুৰো ৰিপৰ্ট নিউজ নেষ্ট The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing and BSc Medical Lab Technology under Srimant Shankar Dev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 88110-96296. News Nest. We are unstoppable.